নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ নেবাৰ ডেঙৰ হিতল পথৰ বিখাল জনসভা অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তছাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী গৰাকীয়ে নিৰ্বাচনী মঞ্চত মিত্ৰৰে হিমন্ত বিশ্ব শৰ্মাই আকৌ আৰম্ভ কৰিছে প্ৰচাৰ অভিযান হুজাইটো নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নেবাৰ হুজাইৰ শংকৰদেৱ নগৰত আয়োজন কৰা সভাস্থলীত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তছাৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ নুমলীগড় বিহৰা চাহ বাগিচাৰ কুঁহিয়াৰ বাৰীটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জোৰদাৰ ৰূপত চলালে নিৰ্বাচনী প্ৰচাৰ কৃষিমন্ত্ৰী অতুল বৰাই বোগাঘাটৰ পৰা বৃহৎ বাইক ৰেলী কৰি মুখ্যমন্ত্ৰী শংকৰদেৱে এই নিৰ্বাচনী সভাত কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তছাক জয় কৰাবলৈ ডুংগত চলাইছে প্ৰচাৰ অভিযান দেওবাৰে বিয়লিলৈ ডিব্ৰুগড় ৰোড শ্বত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে সম্ভাৱনা আছে ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকী তিনিদিনীয়া কাৰ্যসূচীৰে সোমবাৰে অসমলৈ আহিব আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিচি ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ কণ্ডিনৰ হৈ নিৰ্বাচনী সভা তথা ৰোড শ্বত অংশগ্ৰহণ কৰিব দলৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকী সোমবাৰে পুৱা ডিব্ৰুগড়ত উপস্থিত হ'ব দিল্লী চৰকাৰৰ মন্ত্ৰী আতিচি সেইদিনাই দুলীয়াজানত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব বিয়লি 4 বজাত ডিব্ৰুগড় সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব মন্ত্ৰীগৰাকী মঙলবাৰে তিনিচুকীয়াত পুৱাৰ ভাগতে নিৰ্বাচিত দুটামান সংবাদ প্ৰতিষ্ঠানক সাক্ষাৎকাৰ প্ৰদান কৰিব দুপৰীয়া মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব দিল্লী চৰকাৰ মন্ত্ৰী আতিচিয়ে 9 এপ্ৰিলত বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকী 9 এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টিৰ আতিচিৰ কাৰ্যসূচী অনুসৰি পুৱা তেজপুৰত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব বিয়লি তেজপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্বত ল'ব অংশ মহানগৰী কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙৰ উপস্থিতিত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ হৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছৰ প্ৰভাৰীগৰাকীয়ে এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে পঞ্চ ন্যায় কংগ্ৰেছ গেৰাণ্টি কাৰ্ড ঘৰে ঘৰে বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে পাঞ্জাবাৰীত গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ স্বামীৰ নিৰ্বাচনী কাৰ্যালয়ৰ লগতে মুকলি কৰে পঞ্চ ন্যায় গেৰাণ্টি কাৰ্ড মানসপুৰা বিজেপি যোগদান কৰাক লৈ অসন্তুষ্ট দিশপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা 2026ত টিকট হেৰুৱাৰ আশংকাত ভুগিছে বৰ্তমানৰ বিধায়কগৰাকীয়ে দলৰ টিকট দিলেও অথবা নিদিলেও 2026 আৰু 2031ৰ নিৰ্বাচন খেলাৰ ইংগিত দিলে অতুল বৰা কলিয়াবৰত ঘৰে ঘৰে গৈ পোষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কলিয়াবৰ জিলাৰ নিৰ্বাচনী বিষয়াৰ নেতৃত্বত বিষয়া কৰ্মচাৰীসকলে ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে 95 বছৰীয়া বৃদ্ধাৰ পৰা বিশেষভাৱে সক্ষম লোকসকলক পোষ্টেল বেলটৰ জৰিয়তে সাব্যস্ত কৰাইছে ভোটাধিকাৰ কলিয়াবৰ বিধানসভা সমষ্টিক 8টাকৈ জনত ভাগ কৰি কলিয়াবৰ নিৰ্বাচনী জিলা 274খন আবেদনৰ ভিত্তিত ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে 85ৰ ঊৰ্ধৰ ব্যক্তি আৰু বিশেষভাৱে সক্ষম লোকসকলে ঘৰতে পোষ্টেল বেলটৰ জৰিয়তে ভোটাধিকাৰ সাব্যস্ত কৰাৰ ব্যৱস্থা কৰাৰ বাবে নিৰ্বাচন আয়োগক ধন্যবাদ জনাইছে মৰিয়নী সমষ্টিৰ পূব প্ৰান্তৰ একেবাৰে শেষৰখন জেলেঙিটো পানী গাঁওবাসীয়ে শাসকীয় বিজেপিৰ পক্ষত ভোট দিয়াৰ সিদ্ধান্ত লৈছে কাৰণ শাসকীয় বিজেপিয়ে বৰ্তমানৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে দুখৰ সময়ত ৰাইজৰ কাষত উপস্থিত হয় বুলি মন্তব্য ৰাইজৰ নৰদোৱা বিধানসভা সমষ্টি ৰঙাচুকুৱা ঢলাইবিল নাগশংকৰ কৰিয়নী আৰু বালিপাৰা নিৰ্বাচনী কাৰ্যালয় সভা উদ্বোধন কৰে বিধায়ক পদ মহাজৰিকাই ইফালে অসম যুৱ ছাত্ৰ পৰিষদৰ জামুগুৰি আঞ্চলিক সভাপতি প্ৰাঞ্জল বৰাৰ লগতে বিভিন্ন ৰাজনৈতিক দলৰ শতাধিক নেতা কৰ্মীয়ে যোগদান কৰে বিজেপি শোণিতপুৰত আপ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৈ ব্যাপক ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ বৰচলা বিধানসভা সমষ্টিৰ মিছামাৰীত আপৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কাৰ্যসূচীত অংশ লৈ এখন নিৰ্বাচনী সভাতো অংশগ্ৰহণ কৰে আপ প্ৰাৰ্থীগৰাকীয়ে আনহাতে বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই শোণিতপুৰৰ বিৰোধী কোনো ফেক্টৰ নহয় বুলি কোৱা মন্তব্যত আপৰ প্ৰাৰ্থী কণ্ডিনৰ প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপিৰ প্ৰতিদ্বন্দ্বিতা কমিশ্যন ৰাজত আৰু মিছা কথা কোৱাত বুলি কয় আপৰ প্ৰাৰ্থীগৰাকীয়ে লগতে এই চৰকাৰখন বাকীত আৰু ফাঁকিত চলা চৰকাৰ বুলিও কটাক্ষ বাক্সাত বিপিএফ দলৰ প্ৰাৰ্থী খামফা বৰগয়াৰীৰ নিৰ্বাচনী প্ৰচাৰ লোকসভা সমষ্টিটোৰ অন্তৰ্গত বাক্সা বিধানসভা সমষ্টিটোত বিপিএফ দলৰ প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই নাঙলৰ ছবিত ভোট দিবলৈ আহ্বান জনায় ভোটাৰ ৰাইজক ইউ পি পি এল দলক তীব্ৰ ভাষাৰে সমালোচনা বি পি এফ দলৰ প্ৰাৰ্থী খামফা বৰগয়াৰীৰ ইউ পি পি এলে পাৰিষদক কিডনেপ কৰি বি টি চি চৰকাৰ গঠন কৰাৰ অভিযোগ উত্থাপন কৰিছে বি পি এফ দলৰ প্ৰাৰ্থীগৰাকী গহপুৰৰ বাগিচাই বাগিচাই শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ ভোট বিচাৰিলে প্ৰাক্তন মন্ত্ৰী এতুৱা মুণ্ডাই গহপুৰৰ ব্ৰহ্মাজান বুৰৈ আদি বাগিচাৰ নিৰ্বাচনী সভাত অংশ লৈ মুণ্ডাই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ হৈ চলালে নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড়ৰ লক্ষ্মীনগৰত বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ গৃহৰ সমীপৰ বিজেপিৰ অস্থায়ী কাৰ্যালয়ত বিজেপিৰ যোগদান কাৰ্যসূচী মটক স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়াসহ ভালেসংখ্যক লোকে যোগদান কৰে বিজেপি এন ডি এৰ সমৰ্থিত প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ বি টি চিৰ ই এম
উইলসন হাসদার নির্বাচনী প্রচার, উমা সমষ্টির কুর্সাকাটি আর মুসলঝুড়া প্রাইমারি দলীয় সভায় নির্বাচনী প্রচার চলায় বিটিসির ইএম গৰাকীয়ে। এই সভা ইউপিপিএল দলত যোগদান করেছে শতাধিক লোকে। শিবসাগর ডিমৌ বিধানসভা সমষ্টির নির্বাচনী প্রচার কংগ্রেস প্রার্থী গৌরব গগৈ ডিমৌ রজাবাড়ী বাগিচাত প্রচার চলালে। গৌরব গগৈ প্রচার চলাই গৌরব গগৈ মনোনয়ন পত্র দাখিল করা দিনাই জয়ী হওয়া বলে মন্তব্য করে। উত্তর গুয়াহাটির মরিয়াপট্টির জামে মসজিদের ইমাম গুলজার হুসেইনক জেরা এসটিএফর। আইএসআইএসর সমর্থক তথা আইআইটি গুয়াহাটির ছাত্র তসিফ আলী ফারুকীর সহ গুলজারর আছিল দীর্ঘদিনিয়া সম্পর্ক। ইমাম গুলজার হুসেইনর ঘর হাজু। ইমাম গুলজার হুসেইনে লুকাই রাখিছিল তসিফর মোবাইলটো, যার বাবে তথ্য বিচারি জামে মসজিদটোত অভিযান চলাইছিল এসটিএফে। এসটিএফে আর বহু লোক আইএসআইএসরে জড়িত হয়ে থাকার তথ্য লাভ করেছে। বর্তমান এসটিএফর জিমাত আছে আইএসআইএসর সমর্থক তসিফ আলী ফারুকী। তসিফ আলিয়ে প্রায় গৈছিল মরিয়াপট্টি সেই মসজিদলৈ। সোশ্যাল মিডিয়াত আইএসআইএসর সমর্থন করা পোস্ট দি গ্রেপ্তার হয়েছিল তসিফ আলী ফারুকী। শিবসাগর নিশা আরক্ষী এখন বাহনের পর জব্দ করলে চুরি লোহা ভর্তি বাহন। লোক নির্মাণ বিভাগের অধীনত লোহার দলঙ্গর লোহার কাটি চুরি করতে জব্দ করা হয় চুরি সামগ্রীখিন। ঘটনায় জড়িত বাহনখনের চালক মতিউর রহমান, হ্যান্ডিম্যান অর্জুন মোদিক আটক। বরপেটা রোডত আইপিএল জুয়া মাফিয়া ইনজাত আলী পাঠানের ঘর চলিল আরক্ষীর অভিযান। নিশা আরক্ষী চলা অভিযানত ইনতাজ আলী পাঠানের ঘরের 1,69,000 টাকা সহ বিভিন্ন জুয়াত ব্যবহৃত আপত্তিজনক নথিপত্র জব্দ করেছে আরক্ষী। ঘরের আটক ইনতাজ আলী পাঠানক। আনহাতে বরপেটা রোড আরক্ষী বালি ভিটাতো জুয়া মাফিয়ার বিরুদ্ধে চলায় অভিযান। এই অভিযানত নূর জামাল আলী আর মকবুল হুসেইনক আটক করার নগদ 2,400 টাকা সহ 8 নম্বর বিক্রি করা বহি উদ্ধার করেছে। মণিপুরত বৃহৎ পরিমাণের অস্ত্র আর গোলা বারুদ উদ্ধার। বিষ্ণুপুরের নাম্বুল মাইবামত আসাম রাইফলস আরক্ষী আর সিআরপিএফে চলা যুটীয়া অভিযানত শনিবার একটা স্টেন গান কার্বাইন, একটা 9mm পিস্তল, 303 রাইফল, 9টাক গ্রেনেড আর গোলা বারুদ উদ্ধার করে। চেন্নাইত নগদ 4 কোটি টাকা জব্দ। তাম্বারাম রেলওয়ে স্টেশনের জব্দ করা হয়েছে ধনখিনি। 6টা মোনারে ধনখিনি সরবরাহর চেষ্টা। ঘটনা সন্দর্ভত বিজেপি কর্মী সহ 3জনক আটক। ঘটনা সন্দর্ভত আরক্ষী তদন্ত অব্যাহত। মহানগরীর মাছখোৱাত মানব শৃঙ্খল। মানব শৃঙ্খলত অংশগ্রহণ ভরলুর শতাধিক লোকর। ভূতনাথের মাছ খোৱালে প্রশাসনের পথ বন্ধর বিরুদ্ধে কার্যসূচী। গুয়াহাটি উত্তর গুয়াহাটি সেতু একটা অংশ মুক্তির পিছতে বন্ধ করেছিল পথট, যার বাবে অঞ্চলবাসীর কণ কণ শিক্ষার্থীর অসুবিধার সম্মুখীন হয়েছে সকল। রুক্মিণীগঞ্জ হঠাতে উফন্দি উঠিছে রাজপথের একটা অংশ। ব্যস্ত রাজপথটোর একটা অংশ উফন্দি উঠার মিলিছে ফাট। ফুলি উঠা পথের অংশটোর ওলাই আহিছে বোকা পানি। ঘটনাস্থলী পরিদর্শন বিভাগীয় কর্তৃপক্ষ। মাজুলীর জনাঞ্চলত পুনের শিঙিয়ার মুক্ত বিচরণ। মাজুলীর করতিপার গাঁও পঞ্চায়েতের চারিঘরিয়া গাঁৱত আশ্রয় লৈছে গড়টোয়ে। দেবরে পুয়া 5 বজাত চারিঘরিয়াত প্রাপ্তবয়স্ক গড়টোর মুক্ত বিচরণে অঞ্চলবাসী রাইজর মাজত আতঙ্কময় পরিবেশের সৃষ্টি করে। নো রোড নো ভোট স্লোগানত উত্তাল হল রহা সমষ্টির হাতবড় পূব বোলা রাইজ। উক্ত অঞ্চলটোর বিধ্বস্ত মথাউরিটো মেরামতির রাইজে বহু আবেদন নিবেদন করেও আজিলৈ লাভ নকরিলে কোনো সুফল, যার বাবে সভা আয়োজন করে পথ নির্মাণ নকৰাৰ বাবে আগন্তুক লোকসভা নির্বাচনত ভোট বর্জনের সিদ্ধান্ত গ্রহণ করে। বিজেপির দখলত থাকা পলাশবাড়ী পৌরসভার মহিলা পৌরপতির একনায়কত্ব আর কর্মকাণ্ডত হতভম্ব সাধারণ রাইজ। লাজ আর অপমানবোধত সহায় হয়ে পড়ছে ওয়ার্ড সদস্যসকল। পলাশবাড়ী বিজেপির বিধায়কর সুহাত হওয়ার সুবাদতেই পৌরপতিয়ে সকল নীতি নিয়ম শ্রদ্ধাঞ্জলি দিয়ার অভিযোগ। যিকোনো আসনি রূপায়ণ উন্নয়নমূলক কাম ওয়ার্ড সদস্যসকল সহ আলোচনা নকরাকৈ নিজে সিদ্ধান্ত লওয়াত পৌরপতি রীনা দাস কলিতার বিরুদ্ধে সরব হয়ে পড়েছে ওয়ার্ড সদস্যসকল। আত্মীয় হতুয়ায় কমিশন লৈ বিভিন্ন কামর অনুমতি দিয়ারও অভিযোগ পৌরপতির বিরুদ্ধে। চামগুড়ি হাঁসরা বরালিগাঁওত ভয়ঙ্কর পথ দুর্ঘটনা। মাজবাটতে চকা ফুটি নিয়ন্ত্রণ হেরুয় রাজপথর উপরতে কেবা লুটি খালে খটখটির ঢিং অভিমুখী এখন মিনি ট্রাক। দুর্ঘটনায় আহত হয় 18 জন শ্রমিক, ইয়ারে 4জনের অবস্থা সংকট। মহানগরীর পানীঘাটিত ভয়ঙ্কর পথ দুর্ঘটনা। পথের দ খাওয়াইত বাগরিল এখন বিলাসী বাহন। এই দুর্ঘটনায় গুরুতরভাবে আহত হল 4জন ছাত্র। মহানগরীর এখন আশারী বিশ্ববিদ্যালয়ত অধ্যয়নরত ছাত্রকীজন পানীঘাটির রাজবাড়ীত ব্রহ্মপুত্রের পারত বহি অত্যাধিক সুরাপান করেছিল ছাত্রকীজনে। উত্তর গুয়াহাটির 27নং রাষ্ট্রীয় ঘাইপথের দাঁতিত বহি থাকা ভিখারীর উপরে চলিল গধুর বাহন। ভিখারীজনক মহতিয়ায় ঘটনাস্থলীর বাহন সহ পলাল চালক। ঘটনাস্থলীর আরক্ষীয়ে মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার প্রেরণ করেছে। হাজোর বিজুলীঘাট মথাউরি চকত ভয়ঙ্কর পথ দুর্ঘটনা। গুয়াহাটি দিশর নলবাড়ী অভিমুখে গিয়ে থাকা এখন দ্রুতবেগী বলেরো বাহনের খুন্দাত নিহত হয় এজন পথাচারী। নিহত পথাচারীজন
হাবলাখা গাঁৱৰ সর্বিস আলী দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা বাহনখন ৰাইজে জব্দ কৰিছে। গোৱালপাৰ কল্যাণপুৰত ভয়াবহ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত এখন যাত্ৰীবাহী বাছে পিছফালৰ পৰা খুন্দিয়ালে ডাম্পাৰক। দুৰ্ঘটনাত চিকিৎসালয়ত মৃত্যু হৈছে হেণ্ডিমেন মিথুন দাসৰ। সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ চালক ডিম্পেশ্বৰ ৰায়ক। জাগীৰোড মহাবিদ্যালয়ৰ তৃতীয় ষাণ্মাসিকৰ ছাত্ৰী জোনালী পাটৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত। দুটা কিডনী বিকল হৈ সম্প্ৰতি ছাত্ৰীগৰাকী মৰিগাঁৱৰ চুলতান হস্পিটেলত চিকিৎসাধীন হৈ আছে। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে ছাত্ৰীগৰাকীৰ সু চিকিৎসা কৰিবলৈ বিচাৰিছে সহায়ৰ হাত। গুৱাহাটীৰ ধ্ৰুৱজ্যোতি দাসে সূক্ষ্ম কলা অনুষদৰ অধীনত বাদ্যযন্ত্ৰ বাঁহী বিষয়ত PhD ডিগ্ৰী লাভ কৰিছে। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা বাঁহীত PhD লাভ কৰা প্ৰথমজন ব্যক্তি ধ্ৰুৱজ্যোতি দাস। IIT গুৱাহাটী টীম টেকনিচৰ বাৰ্ষিক মাৰাথন দেওবাৰে পুৱা 6 কিলোমিটাৰ আৰু 21 কিলোমিটাৰ শিতানত সৰুখজা ষ্টেডিয়ামৰ পৰা আৰম্ভ হৈছিল এই মাৰাথন। গুৱাহাটী মহানগৰী পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰক্ষাৰ সুস্বাস্থ্য আৰু পৰিষ্কাৰ বায়ুমণ্ডল গঢ়াৰ বাৰ্তাৰে IIT গুৱাহাটীৰ ছাত্ৰ শিক্ষাৰ্থীয়ে আয়োজন কৰে এই অনুষ্ঠান। অপ্ৰতিৰোধ ৰাজস্থান ৰয়েলছ অথলে গ'ল কিং কোহলিৰ শতক। RCBৰ দৰ্প চূৰ্ণ কৰি ক্ৰমাগত চতুৰ্থটো জয়েৰে পইণ্ট তালিকাৰ শীৰ্ষত। আৰ জোছ বাটলাৰৰ শতকৰ সহায়ত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ বিৰুদ্ধে 6 উইকেটত জয়লাভ। অসমীয়াৰ বাপতি শাহুন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। বোকাখাটৰ মা বাদ্য ভাণ্ডাৰ শিল্পীসকল দিনে নিশাই ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণত। এইবাৰ প্ৰায় সৰু ডাঙৰ 250-300টামান ঢোল বিক্ৰীৰ বাবে নিৰ্মাণ কৰি উলিয়াইছে শিল্পীসকলে। বিহুৰ প্ৰাক্ষণত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁচৰি দল। দলটোৰ ঢুলীয়া নাচনী সকলো ছোৱালী। যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে, কোনোৱে আকৌ অন্যান্য বাদ্য বজাই অনুশীলনত ব্যস্ত হৈ পৰিছে। দলটোত আছে 17 গৰাকী যুৱতী। পদূলিৰ মুখ পালেহি হেঁপাহৰ ৰঙালী বিহু। এইবাৰ ওদালগুৰি ভূঞাখাত ৰঙালী বিহু উদযাপন সমিতিৰ উদ্যোগত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ আৰম্ভ হৈছে। প্ৰায় 200 গৰাকী কণ কণ মাইনাক বিহু নাচৰ প্ৰশিক্ষণ দিছে মিথুন বৰুচাই। ৰঙালী বিহুলৈ আৰু মাজত মাত্ৰ কেইটামান দিন বাকী, সেইবাবে ঢোল পেঁপা গগনা মাহী আদি লোকবাদ্য নিৰ্মাণত ব্যস্ত শিৱসাগৰ প্ৰবীণ লোকশিল্পী দিজেন গগৈ। লোকশিল্পীগৰাকীয়ে ৰঙালী বিহুত প্ৰয়োজন হোৱা সকলো লোকবাদ্য নিজেই নিৰ্মাণ কৰি বিভিন্ন প্ৰান্তৰ বিহুৱা নাচনী তথা হুঁচৰি দলসমূহলৈ যোগান ধৰিছে। কামৰূপ জিলাৰ বংশৰত ৰঙালী বিহুৰ উৎপাদনা। পূব বংশৰ সমন্বয় বুজুব ঐক্য মঞ্চৰ উদ্যোগত বংশৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত 100+ শিক্ষাৰ্থীয়ে লৈছে বিহু নাচৰ প্ৰশিক্ষণ। 6 এপ্ৰিলৰ পৰা 7 দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে এই বিহু নাচ কৰ্মশালা। ওৰাঙৰ কলাগুৰু বিষ্ণুপুৰ আভা স্নাতক মহাবিদ্যালয়ৰ নিখিল বড়ো ছাত্ৰ সন্থাৰ মহাবিদ্যালয় গোটৰ প্ৰাক ৰংজালী বৈশাখ উদযাপন। ছাত্ৰ ছাত্ৰীক ৰংজালীৰ পৰম্পৰাৰ সৈতে চিনাকি কৰাই দিয়া আৰু তেওঁলোকৰ সৈতে সমন্বয় বাৰ্তা ৰখাৰ উদ্দেশ্যে উদযাপন কৰা হৈছে ৰংজালী বৈশাখ। বাক্সা জিলা ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত মুছলপুৰত 6 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ কৰ্মশালাৰ আৰু সামৰণি পৰিছে। শনিবাৰে সামৰণি পৰা এই কৰ্মশালাত বিভিন্ন প্ৰান্তৰ 100+ নাচনী আৰু ঢুলীয়াই অংশ লয়। বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বাদ্যযন্ত্ৰ সাজ পোছাকৰ লগতে 13 বিধ সামগ্ৰী লৈ GI টেগৰ স্বীকৃতিক লৈ কোকৰাঝাৰ উঠিছে আনন্দৰ লহৰ। ইয়াৰে অংশ হিচাপে এপছুৰ উদ্যোগত কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ খেলপথাৰত চৰকাৰৰ এক ধন্যবাদ জ্ঞাপন কাৰ্যসূচীৰ আয়োজন কৰা হয়। দেশব্যাপী সক্ৰিয় হৈ পৰিছে সুবিধা কৃষক পৰ্টেল। দেশৰ নিৰ্বাচন আয়োগে মুকলি কৰিছে পৰ্টেল। ৰাজনৈতিক দল তথা প্ৰাৰ্থীৰ সুবিধাৰ বাবে পৰ্টেল সুবিধা লাভ কৰা গৈছে। বিগত 20 দিনত সমগ্ৰ দেশতে 73,389 আবেদন দাখিল পৰ্টেলত। ইয়াৰে 44,626 আবেদনত অনুমোদন নিৰ্বাচন আয়োগৰ। সুবিধা কৃষক পৰ্টেলত সমগ্ৰ দেশতে নাকচ কৰা হৈছে 11,200 আবেদন। লগতে বাতিল কৰা হৈছে 10,818 আবেদন। 23,239 আবেদন দাখিলেৰে দেশৰ ভিতৰতে শীৰ্ষত তামিলনাডু। সুবিধা কৃষক পৰ্টেলত মুঠ 2,609 আবেদন অসমৰ বিভিন্ন দল তথা প্ৰাৰ্থীৰ। সৰ্বনিম্ন 17 আবেদন দাখিল কৰিছে চণ্ডীগড়ৰ বিভিন্ন দল তথা প্ৰাৰ্থীয়ে। নিৰ্বাচন আয়োগে বিবৃতিযোগে জনালে এই তথ্য। আপৰ সমূহীয়া উপবাস অনশন কাৰ্যসূচী দেওবাৰে পুৱা 11 বজাৰ পৰা সন্ধিয়া 5 বজালৈ আৰম্ভ আপৰ প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদী কাৰ্যসূচীত অংশ ল'লে আপৰ মন্ত্ৰী বিধায়ক সাংসদে উপবাসে থাকি কেজৰিৱালক আশীৰ্বাদ দিব আপৰ কৰ্মী সমৰ্থকে। গুজৰাটত ৰাজপুতসকলৰ উত্তাল প্ৰতিবাদ। ৰাজপুত আৰু ৰাজকুমাৰ পৰিয়ালক লৈ কেন্দ্ৰীয় মন্ত্ৰী পৰশোত্তম ৰূপালালে কৰা অশোভনীয় মন্তব্যৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ। কেন্দ্ৰীয় মন্ত্ৰী তথা গুজৰাটৰ ৰাজকোট সমষ্টিৰ প্ৰাৰ্থী পৰশোত্তম ৰূপালাৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ দাবী প্ৰতিবাদকাৰীসকলৰ। উত্তৰাখণ্ডৰ নেনিতালত ক্ৰমাৎ বৃদ্ধি পাইছে পৰ্যটকৰ আগমন। প্ৰকৃতিৰ অন্যান্য ৰূপ আৰু শীতৰ আমেজ ল'বলৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা এই চহৰলৈ আগমন ঘটিছে পৰ্যটকৰ। আজিলৈকে নিৰ্মাণ নহ'ল মৰাণৰ 1 নম্বৰ মিৰিহুলাৰ এটা পথ।
যাৰ বাবে ভূত বৰজনৰ সিদ্ধান্ত লৈছে স্থানীয় ৰাইজে বিধায়ক চক্ৰধৰ গগৈক পথটোৰ নিৰ্মাণৰ বাবে বাৰম্বাৰ সাক্ষাৎ কৰিও সুফল নোপোৱাৰ অভিযোগ ৰাইজক অপমানিত কৰি উভতাই পঠোৱাৰ অভিযোগ ৰাইজৰ গোৱাৰ পৰা বিহু ফিল্ডত ধুবুৰী লোকসভা সমষ্টিৰ অগপৰ প্ৰাৰ্থী জাবেদ ইছলাম বিহু কমিটিৰ লগতে বিহু ফিল্ড বাকীৰ সৈতে মত বিনিময় অগপৰ প্ৰাৰ্থীগৰাকীৰ আজমল সন্দৰ্ভত অগপৰ প্ৰাৰ্থী জাবেদ ইছলামে কয় আজমলে ধৰ্মীয় মেৰুকৰণ কৰি মানুহক আৱেগিক কৰিছে এই কথা এতিয়া ধুবুৰী বাকীয়ে বুজি উঠিছে তপন গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সঘনে শিৱসাগৰলৈ আহিছে মন্ত্ৰী পীয়ুষ হাজৰিকা শিৱসাগৰ দিখৌমুখত পুৱাই নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হাজৰিকা ভাষণৰ মন্ত্ৰী হাজৰিকাই ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একেলগ হৈ নতুন দল গঠন কৰিলেও শূন্য হ'ব বুলি মন্তব্য কৰে চেঙাত বিজেপি আৰু AIUDFৰ খহনীয়া বিজেপি যুৱ মৰ্চাৰ সম্পাদক আফতাদুৰ আলী খানৰ কংগ্ৰেছত যোগদান প্ৰাক্তন বিধায়ক লিয়াকত আলী খানৰ পুত্ৰ আফতাদুৰ AIUDFৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক ইলিমুদ্দিন দেৱানৰো কংগ্ৰেছত যোগদান চেঙাৰ গুমা ফুলবাৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভাত কংগ্ৰেছত যোগদান কৰে নেতা কৰ্মীসকলে যোগদানত উপস্থিত থাকে ৰকিবুল হুছেইনৰ লগতে বিধায়ক জাকিৰ হুছেইন চিকদাৰ আব্দুৰ ৰহিম আহমেদ দিগন্ত বৰ্মন বৰপেটা জিলা কংগ্ৰেছৰ সভাপতি ৰফিকুল ইছলাম দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে গোৱালিয়ৰৰ এখন আদালতে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা 1995-1997 চনৰ ভিতৰত অবৈধভাৱে অস্ত্ৰ ক্ৰয়ৰ এটা গোচৰত লালু প্ৰসাদ যাদৱসহ 30গৰাকী অভিযুক্ত লৈ গ্ৰেপ্তাৰী পৰোৱানা মধ্যপ্ৰদেশৰ ইন্দোৰগঞ্জ থানাত ভুৱা তথ্যৰে অস্ত্ৰ ক্ৰয়ৰ গোচৰ ৰুজু হৈছিল লালু প্ৰসাদ যাদৱ বা RJD নেতা গৰাকীৰ প্ৰতিনিধি হিচাপে কোনো আদালতত উপস্থিত নোহোৱাৰ বাবে আদালতখনে লালু প্ৰসাদ যাদৱক পলাতক ঘোষণা কৰিছে কংগ্ৰেছ দলত অব্যাহত আছে খহনীয়া পুনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ধুবুৰীৰ কংগ্ৰেছত খহনীয়া দুগৰাকী জিলা পৰিষদৰ প্ৰাক্তন সদস্যসহ বহু কংগ্ৰেছৰ নেতা কৰ্মীৰ AIUDFত যোগদান ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব দিয়া কেন্দ্ৰ কৰি কংগ্ৰেছৰ ভিতৰচোৱাত তীব্ৰ টিয়কৰ নিৰ্বাচনী প্ৰচাৰ গৌৰৱ গগৈৰ মেলেং বালি চাপৰিত অনুষ্ঠিত নিৰ্বাচনী সভাত গৌৰৱ গগৈৰ সমৰ্থনত ওলাই আহিল সহস্ৰাধিক ৰাইজ ইয়াৰ পিছতে হুলুঙাপাৰ গোহাঁই গাঁও কাকজান দ গাঁও টিয়ক উত্তৰ দুলীয়া গাঁৱতো গৌৰৱৰ জনসভা BPFয়ে যদি জয়ী হ'ম বুলি ভাবিছে তেনেহ'লে তেওঁ কোনখন পৃথিৱীত বাস কৰিছে ৰাইজে তেওঁকে প্ৰশ্ন কৰিব দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই কৰিলে এই মন্তব্য শইকীয়াৰ উপস্থিতিত মংগলদৈ বিজেপি কাৰ্যালয়ত BPFৰ শতাধিক কৰ্মী যোগদান মহানগৰী সোণচালিত ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ হলিল সমাধি তিনি কিশোৰৰ ঘটনাৰ এদিনৰ পিছতে উদ্ধাৰ তৃতীয়জন কিশোৰৰ মৃতদেহ SDRFৰ ধাৰাবাহিক অভিযানত উদ্ধাৰ ৰাহুল দাস নামৰ কিশোৰজনৰ মৃতদেহ শিক্ষা আৰু স্বাস্থ্যখণ্ডৰ উন্নয়নৰ শ্লোগানেৰে ডিগবৈত বিজেপি কংগ্ৰেছ অগপ দল ত্যাগ কৰি একাংশই যোগ দিলে আম আদমী পাৰ্টী ডিগবৈ কৈলাশপুৰত অনুষ্ঠিত আপৰ নিৰ্বাচনী সভাত যোগ দিয়ে একাংশই সভাত অংশ লৈ মুখ্যমন্ত্ৰীৰ নাম নোলোৱাকৈ তেওঁ কংসমামা আখ্যা দিলে মনোজ ধানোৱাল ভাৰতীয় জনতা পাৰ্টীৰ আজি 44 সংখ্যক প্ৰতিষ্ঠা দিৱস প্ৰতিষ্ঠা দিৱস উপলক্ষে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত দলীয় পতাকা উত্তোলন কৰে বিজেপিৰ জ্যেষ্ঠ নেতা হৰে কৃষ্ণ ভৰালীয়ে উপস্থিত থাকে গুৱাহাটী লোকসভাৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিসহ দলীয় নেতাকৰ্মী প্ৰাক্তন মন্ত্ৰী চন্দন বৰ্মাই UPPৰ যোগদানৰ সম্ভাৱনাই ৰাজনৈতিক মহলত সৃষ্টি কৰিছে তীব্ৰ চৰ্চাৰ UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে চন্দন বৰ্মাৰ সৈতে যোগাযোগ ব্যাহত থকা বুলি ব্যক্ত কৰাৰ বিপৰীতে BPFৰ প্ৰাৰ্থী খম্ফা বৰগোহাঁইৰ মতে UPPLত যোগদান নকৰে চন্দন বৰ্মাই গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত লুটৰ জলপৃষ্ঠ বৃদ্ধি হৈ ঘাটসমূহ পানীত জাহ যোৱাৰ বাবে চলাচল কৰিব পৰা নাই ফেৰী ফেৰীঘাটৰ জেঠী তৎকালীনভাৱে স্থানান্তৰ হ'লেহে চলিব ফেৰী ফেৰীঘাটত জল পৰিবহণ কৰ্মচাৰীৰ নীৰৱ ভূমিকাৰ অভিযোগ নুমৰিগড়ৰ চেচাবিল মহখুঁটিত বন্যহস্তীৰ ট্ৰাক বন্যহস্তীৰ আক্ৰমণত গুৰুৰ মৃত্যু সাৱটিলে সুভাষ কৰৱা নামৰ এজন যুৱকে নিশা ঘৰলৈ আহি থকা অৱস্থাত বন্যহস্তী অতৰ্কিতে আক্ৰমণ কৰে যুৱকজনক ঘটনাস্থলীত বন বিভাগ আৰু আৰক্ষী লোক উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহ বহমপুৰৰ ভেৰভেৰিস্থিত মহামৃত্যুঞ্জয় মন্দিৰত হাৰিয়ানাৰ কেবিনেট মন্ত্ৰী তথা অসম বিজেপিৰ প্ৰভাৰী কেপ্টেইন অভিমন্যু অসমত 14খন লোকসভা আসনৰ 13খনতেই বিজেপি মিত্ৰজোঁটৰ জয় নিশ্চিত বুলি দাবী কৰিছে প্ৰভাৰীগৰাকীয়ে লগতে ইণ্ডিয়া এলায়েন্সকো সমালোচনা কেপ্টেইন অভিমন্যু এইবাৰ ব্যতিক্ৰমী ৰূপত তামোলপুৰৰ যুৱ বিধায়ক জলেন দৈমাৰী নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে এইবাৰ শিক্ষকৰ ৰূপত বিধায়কগৰাকী অংক আৰু মাতৃভাষাৰ শিক্ষা দিলে বিধায়কগৰাকীয়ে তামোলপুৰ জিলাৰ দুখনকৈ বিদ্যালয়ত পাঠদান বিধায়কগৰাকীৰ শিক্ষকৰ ৰূপত বিধায়কগৰাকীৰ প্ৰশংসা ৰাইজৰ ডুমডুমাৰ এখন ব্যক্তিগত খণ্ডৰ নাৰ্ছিং হোমৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ উঠিছে ভুল চিকিৎসাৰ বলি হৈ এগৰাকী বোৱাৰীৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ সামান্য পেটৰ বিষয়ত চিকিৎসকে অস্ত্ৰোপচাৰ কৰাৰ পিছতে মৃত্যু হোৱা মহিলাগৰাকীৰ ঘটনাৰ উচিত ন্যায়ৰ দাবী পৰিয়ালৰ লোকসভা নিৰ্বাচনক লৈ প্ৰতিটো ৰাজনৈতিক দলে চলাইছে নিৰ্বাচনী প্ৰচাৰ 13 নম্বৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী লুইণজ্যোতি গগৈয়ে ঘৰে ঘৰে গৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ
শনিবাৰে সাবুৱাৰ মুলু গাঁওস্থিত সর্বানন্দ সোণোৱালৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক ভোট বিচাৰিছে লৰিয়ে। শিৱসাগৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাকত ডকাইতিৰ প্ৰচেষ্টা, পুতলা বন্দুক দেখুৱাই চালকক ভয় ভাবুকি অচিনাক্ত লোকৰ, চালকৰ মোবাইল চুৰি কৰি পলায়ন পুতলা বন্দুকধাৰী। শিৱসাগৰ ডিমৰ পৰা যোৰহাটলৈ যাম বুলি লিফ্ট খুজি ট্ৰাকখনত উঠিছিল পুতলা বন্দুকধাৰী লোকজন। 7 নম্বৰ করিমগঞ্জ আসনৰ মুখ্য প্ৰতিদ্বন্দ্বী তিনিগৰাকীৰ মাজত আটাইতকৈ দুখীয়া হৈছে বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লা। গাঁও থকা ঘৰৰ বাহিৰে মাল্লাৰ নাই কোনো ভূমি সম্পত্তি। আনফালে কেইবা কোটি টকাৰ সম্পত্তি থকা আটাইতকৈ ধনী প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰী। মনোনয়নত দাখিল কৰা ওপৰনামাৰ তথ্য অনুসৰি ধনকুবীৰ চাহাবুলৰ তেওঁৰ পত্নীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 25 কোটিৰো অধিক। চাহাবুলৰ স্থাৱৰ সম্পত্তিৰ মূল্য হৈছে 56 কোটিৰো অধিক। পত্নী চাহানা বেগমৰ আছে 65 লাখ কোটিৰো অধিক স্থাৱৰ সম্পত্তি। আনহাতে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 41 লাখ আৰু পত্নী চুলতানা আমানা চৌধুৰী আছে 18 লাখৰ সম্পত্তি। হাফিজ ৰচিদৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ 4 কোটি আৰু পত্নীৰ নাই কোনো স্থাৱৰ সম্পত্তি। বসন্ত পৰশত চালে চকুৰুৱা হৈ পৰিছে কাজিৰঙাৰ মুহপাৰা গাঁও। প্ৰকৃতিৰ এই মনোমোহা ৰূপত মুগ্ধ হৈ পৰিছে দেশী বিদেশী পৰ্যটক। প্ৰকৃতিৰ এই বিৰণীয়া ৰূপৰ মাজতেই পৰ্যটকক আদৰিবলৈ পায় গৌৰৱান্বিত কাজিৰঙা পৰ্যটনৰ জড়িত লোকসকল। বৃহৎ গাঁত সৃষ্টি হোৱাত বিপদজনক হৈ পৰিছে শিৱসাগৰ চহৰ সংযোগী দিখৌ দলং। দ গাঁতটোৰ ফলত যিকোনো মুহূৰ্ততেই দুৰ্ঘটনা হোৱাৰ শংকা প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। দলংখনৰ গাঁতটো শীঘ্ৰেই মেৰামতিৰ দাবী জনাইছে ৰাইজে। কংগ্ৰেছৰ সভাত এতিয়া মানুহৰ অভাৱ ঘটিছে। মাত্ৰ 10ৰ পৰা 12জন লোকক লৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ। ৰঙাপাৰাৰ প্ৰচাৰ সভাত এই মন্তব্য শোণিতপুৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ। প্ৰাৰ্থী ৰঞ্জিত দত্তৰ সংগ দিয়ে ৰঙাপাৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল দত্তৰ। গাঁৱে গাঁৱে এতিয়া মাকুৰ ৰজন জনোৱা শব্দ। বঙাইগাঁৱৰ অভয়াপুৰী শিঙিমাৰী গাঁওখনো ইয়াৰ বিপৰীত নহয়। গাঁৱৰ প্ৰতিঘৰৰ পিৰালিত শোভা পাইছে বিহুৱান লগোৱা তাঁতখনে। যুৱতী বোৱাৰী সকলো ব্যস্ত হৈ পৰিছে তাঁতত বিহুৱানৰ দিশ আৰু বাণীৰ দিশত। মাৰ্ঘেৰিটাত সদৌ অসম ভোজপুৰী পৰিষদৰ উদ্যোগত বালুখাটস্থিত হিন্দী হাইস্কুল হেফৌহদত অনুষ্ঠিত কৰা 20-দিনীয়া বিহু কৰ্মশালাৰ সামৰণি বৰ বিহুৱতী বন্তি হাজৰিকা বৰুৱা প্ৰশিক্ষক হিচাপে উপস্থিত থাকি প্ৰশিক্ষণ প্ৰদান কৰে। দেশৰ বিভিন্ন প্ৰান্তৰ লোকবাদ্য আৰু লোকনৃত্য প্ৰদৰ্শন কৰি ৰাইজৰ বিপুল সমাদৰ লাভ কৰা সাংস্কৃতিক দল তেজপুৰীয়া শিৱম সাজু হৈছে এইবাৰ বিশেষ আকৰ্ষণ। ত্ৰিপুৰা আৰু ৰাজস্থানী লোককৃষ্টি উত্তৰ পূবৰ সাংস্কৃতিক ফিউজনৰে সুৰ সমলৰ লগতে বিহু আৰু বিভিন্ন নৃত্য প্ৰদৰ্শনো হ'ব আকৰ্ষণ। হৰিভাঙা ভাস্কৰজ্যোতি বিহু হুঁচৰি দলৰ উদ্যোগত হৰিভাঙা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত দ্বিতীয় বাৰ্ষিক 10-দিনীয়া বিহু কৰ্মশালাৰ সামৰণি পৰিছে। যোৱা 27 মাৰ্চৰ পৰা চলা কৰ্মশালাত অঞ্চলটোৰ শতাধিক কিশোৰ কিশোৰী যুৱক যুৱতীয়ে অংশগ্ৰহণ। মজালিৰ বনগাঁৱত বিহুৰ 5-দিনীয়া কৰ্মশালা। কৰ্মশালাত অংশগ্ৰহণ অঞ্চলটোৰ প্ৰায় 2 শতাধিক যুৱক যুৱতীৰ। 17-18 এপ্ৰিলত তৰুণ সংঘৰ সৌজন্যত দুদিনীয়াকৈ আয়োজন কৰা হৈছে ৰঙালী বিহু। 18 এপ্ৰিলৰ সাংস্কৃতিক সন্ধিয়াৰ মূল আকৰ্ষণ সুৰেখা ছেত্ৰী আৰু পল্লৱ ডেকা। মঞ্চত হাঁহিৰ খোৰাক দিব মামা ভাগিনী। হেঁপাহৰ বিহুলৈ মাজত কেইটামান দিন। তাৰ মাজতে বিভিন্ন বিহু মঞ্চৰ বাবে সাজু হৈছে চৰাইদেউ সমন্বয় বিহু দল। বিহুত দলটোৱে পূৰ্বৰ দৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ মঞ্চত বিহুক নিভাঁজ আৰু নিখুঁত ৰূপত উপস্থাপনৰ বাবে দিনে নিশাই আখৰাত ব্যস্ত হৈ পৰিছে। অসমীয়াৰ পদূলি হেঁপাহৰ ৰঙালী কুলি কেতিকে দিছে বহাগহাৰ জাননী। চৌদিশে শুনিবলৈ পোৱা গৈছে ঢোলৰ গুমগুমনি। প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ কৰ্মশালা। ব্যস্ততা বাঢ়িছে ঢোল প্ৰস্তুত কৰা কাৰিকৰসকলৰো। গহপুৰৰ ধিনু ধৰাৰ ঢোলৰ বিপণী দিনে নিশাই কামত ব্যস্ত কাৰিকৰসকল। নিৰ্বাচনী গৰম বতাহৰ মাজতো ৰাজ্যত ম্লান পৰা নাই বহাগ বিহু গাদৰ উৎসাহ। হেঁপাহৰ ৰঙালী বিহু গাদৰিবলৈ সাজু হৈছে প্ৰতিগৰাকী অসমীয়া। সমাগত অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহু বাক্সাৰ বাঁহী বাদক কণ্ঠশিল্পী হিয়াস্মিতা দাসো সাজু হৈছে গীত পৰিৱেশনৰ বাবে। ৰাইজৰ পৰা বিচাৰিছে আশীৰ্বাদ। ব্যতিক্ৰম হোৱা বোকাখাট বোকাখাটৰ মা বাদ্য ভাণ্ডাৰ শিল্পীসকলে দিনে নিশাই ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে। প্ৰতিটো দিনতে 250ৰ পৰা 300 ঢোল বনাইছে বিক্ৰীৰ বাবে। নলবাৰীৰ ৰঙালী বিহুৰ আখৰাত ব্যস্ত যুৱতীৰ বিহু হুঁচৰি দল। যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে কোনোৱে আকৌ অন্যান্য বাদ্য বজাই ব্যস্ত হৈ পৰিছে অনুশীলনত। বিশিষ্ট সাহিত্যিক প্ৰণৱজ্যোতি ডেকাৰ বিয়োগ। 85 বছৰ বয়সত জি এম চিচত শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট সাহিত্যিকগৰাকী। গোচাংগাঁৱৰ মইনাগুৰিত বিশাল কিং কোবৰা উদ্ধাৰ। কিং কোবৰাডাল উদ্ধাৰ কৰি ৰয়মনা ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰিছে বন বিভাগে। এই কিং কোবৰাডাল আছিল নামনি অসমৰ ভিতৰতে প্ৰথমটো বৃহৎ কিং কোবৰা। আৰু ইয়াছে দুটা সংবাদ। নমস্কাৰ।